হ্যাপিনেস সুখ এটা এনেকুৱা ষ্টেট অফ মাইণ্ড হয় যিটো অনুভৱ কৰিবলৈ আমি কোনো সঠিক সময়ৰ কাৰণে ৰখি থাকিবলৈ নালাগে তুমি যদি ৰাতিপুৱা চকু মেলিব পাৰিছা এই দুনিয়াখন তুমি দেখা পাই আছা নিজৰ মা দেউতাক নিজৰ সন্মুখত দেখা পাই আছা নিজৰ আপোন মানুহকেইজনক নিজৰ সন্মুখত দেখা পাই আছা তেওঁলোকৰ লগত কথা বতৰা পাতিবলৈ পাৰিছা দেন তাতছে বেছি আৰু সুখৰ কথা ক'তো হ'বলৈ নোৱাৰে কাৰণ কি কিমান মানুহ আছে যোনে ৰাতি শুই পেলাই ৰাতিপুৱা তেওঁলোকৰ চকুৱে মেল নাখায় বাট এটা এনেকুৱা বস্তু আছে যোনটোৱে তোমাৰ বা ক'বলৈ গ'লে আমাৰ সবৰে যিটো হ্যাপিনেস হয় যিটো সুখ হয় সেইটো ভিতৰে ভিতৰে পুৰা বৰবাদ কৰি পেলাইছে আমি মানে ভাবি লৈছো যে আমাৰ হ্যাপিনেসে নাই আমাৰ কোটো মানে সুখে নাই আমি সুখ পাবলৈ নোৱাৰো জীৱনটোত আমাৰ সুখে নাইকিয়া হৈ গ'ল সো তেনেকুৱা নিচিনা আমাক ফিল কৰাই পেলাইছে আমাৰ সবৰে জীৱনত সো কি হয় সেই বস্তুটো কৰ পৰা আহে সেই বস্তুটো সো সেইটো কাৰণে ভিডিওটো একদম এন্ডলৈকে চাবা ভিডিওটোত লাইক এটা কৰি দিবা আৰু চেনেল যদি ফাৰ্স্ট টাইম আহিছা দেন ফৰ শিওৰ সাবস্ক্ৰাইব কৰি দিবা আজিকালি সোশ্যাল মিডিয়াৰ টাইমত লাক্সাৰি এটা কমন বস্তু হৈ পৰিছে লাক্সাৰিয়াছ লাইফষ্টাইল লাক্সাৰিয়াছ লাইফ এটা বহুত কমন বস্তু হৈ পৰিছে যোনটো সবৰ ওচৰতে আছে আজি দিনত ঠিক আছে পিয়াজ আলু নিচিনা মানে সবৰ ওচৰতে আছে ঠিক আছে সো এটা বস্তুটো হৈছে যে এইবিলাক চলি সেই কাৰণে আছে কাৰণ কি মানুহে ভাল পায় এইবিলাক বস্তু চাই পেলাই এটা অবভিয়াছ কথা হয় সেইটো ৰাইট বাট তুমি সেইটো জানিবলৈ বহুত বেছি দৰকাৰ যে ইয়াৰ পৰা যিমানখিনি লাইফষ্টাইল তুমি চাই আছা ঠিক আছে যোনবিলাক মানুহে তোমাক দেখাবলৈ চেষ্টা কৰি আছে যে মোৰ তাত এইটো আছে মোৰ তাত সেইটো আছে বুলি তাৰ পৰা বেছিভাগ বস্তু মেজৰিটি অফ দা বস্তু ফেক হয় এছ তুমি ঠিকে শুনিছা 98% যি বস্তু তোমাক দেখুৱা গৈ আছে দামী দামী বস্তু যেনেকৈ সুপাৰ কাৰ্ছ হৈ লওক বা বাংলাছ ভিলাছ ইন্টাৰনেশনাল লোকেশনস হেবিলাকৰ ব্যাক এন্ডত বেলেগে খিচিৰি পকোৱা চলি আছে ঠিক আছে এতিয়া যেনেকৈ আমাৰ কথা এখাৰ কোৱা হয় যে হাতীৰ দাঁত দেখুৱা বেলেগ আৰু খোৱা বেলেগ ঠিক তেনেকৈ আজি দিনৰ সোশ্যাল মিডিয়া লগতো চলি আছে যে মানুহে যি দেখাই আছে সেই দেখুৱাখিনি বেলেগ আৰু পিছফালে কিবা বেলেগ বস্তুৱে চলি আছে আৰু সেইখিনি বস্তু বেলেগ হয় তোমাৰ ফেভাৰিট ইনফ্লুয়েন্সাৰ্স বোৰ তোমাৰ অতি প্ৰিয় একদম ইনফ্লুয়েন্সাৰ্স বোৰ যাক তুমি নুচুৱাকে থাকিবলৈ নোৱাৰা যাক তুমি খানা খাই খাই পেলাই চাই থাকা ঠিক আছে সো তেওঁলোকে নেম ফেম পইচাৰ কাৰণে যি কোনো লিমিটলৈকে যাবলৈ পাৰে যি কোনো লিমিট তেওঁলোকে ক্ৰছ কৰিবলৈ পাৰে আৰু যেতিয়া সেই লিমিটটো তেওঁলোকে চেৰাই পেলাই যেতিয়া সেই লিমিটটো তেওঁলোকে ক্ৰছ কৰি পেলাই এটা ট্ৰেপ এটা ক্ৰিয়েট হৈ যায় তাত যিটো ট্ৰেপক আমি কওঁ দা লাক্সাৰি ট্ৰেপ এতিয়া তুমি কেতিয়াবা ভাবি চাইছা নে কথাটো যে তোমাৰ যোনজন একদম ফেভাৰিট ইনফ্লুয়েন্সাৰ আছে প্ৰিয় ইনফ্লুয়েন্সাৰ আছে যোনে স্পেশালি মানে লাইফষ্টাইল ব্লগ বনায় বা ডেইলি ব্লগছ বনায় যে আজি মই ইয়ালৈ গৈ আছো তালৈ গৈ আছো সেইবিলাক যোনে আলটু ফালটু বস্তুবিলাক দেখাই থাকে সো তেওঁলোকে এখন গাড়ীৰ পিছত এখন গাড়ী কিয় কিনে উইদিন দি 2 to 3 months তেওঁলোকে গাড়ী খলাই থাকে ঠিক আছে সো বস্তুৰ কি হৈ যায় তেওঁলোকে যেটা নতুন গাড়ী এখন আনে সেই গাড়ীখন আনাৰ লগে লগে কেইদিনমানটো সব ঠিকে থাকে চলি থাকে ঠিক আছে ভিউজও ভাল আহি থাকে ব্ৰেণ্ড কলেপছো ভাল আহি থাকে ৰাইট সো প্ৰমোশন কৰি থাকে তেওঁলোকে সব ঠিকে থাকে চলি থাকে কিন্তু কেইদিনমানৰ পিছত দেখা যাব যে ভিউজ বিলাক মানে ষ্টেটিক হৈ যায় ভিউজ বিলাক হয়তো ষ্টেটিক হৈ যায় হয়তো মানে বহুত বেছি কমি যায় এজ ইউজুৱেল যোনবিলাক ভিউজ আহে সেইবিলাকত সে ঠিক আছে কাৰণ কি অডিয়েন্স বৰ হৈ যায় এটা বস্তুকে চাই থাকিবলৈ বৰ হৈ যায় যে আজি মই থাৰখন ওলাই পেলাই ইয়ালৈ গ'লো আজি মই থাৰখন ওলাই পেলাই তালৈ গ'লো আজি মই এইখন ওলাই পেলাই তালৈ ফুৰিবলৈ গ'লো এইফালে গ'লো সেইফালে গ'লো ৰাইট সো আজি লগৰটোৱে মোক গাড়ীখন লৈ গুচি গ'ল সো সেইবিলাক মানে এক্সেট্ৰা বহুত বস্তু থাকে সো এখন গাড়ী লৈ পেলাই মানে বহুত কিবা কাম চলি থাকে সো অডিয়েন্স মানে অকণ মানে বৰ হৈ যায় সো উইদিন 2 to 3 months লাগিলে সেই মানুহজনৰ মন থাকক বা নাথাকক বাজেট থাকক বা নাথাকক পইচা মিলক বা নিমিলক গাড়ী এখন এনেকুৱা নমাবলৈ লাগিব যোনটো মানে ধৰা মানুহৰ এক্সপেক্টেশনছ একদম পাৰ হৈ যাব ঠিক আছে লিমিট মানে ক্ৰছ হৈ যাব মানুহে মানে ভাবিবলৈ পৰা নাছিলে যে এই মানুহজনে এনেকুৱা এখন মডেলৰ গাড়ী নমাবলৈ পাৰিব তাৰ পিছত যেতিয়া সেই গাড়ী ডেলিভাৰী ভিডিওটো দিব সেই ভিডিওটো একদম মিলিয়নছ এণ্ড মিলিয়নছ অফ ৰিচ যাব তাত ভিউজ আহিব ভিউজৰ কাৰণে আহিব ব্ৰেণ্ড কলেপছ আহিব ৰাইট সো পইচাটোতো তাত ৰিকভাৰ হৈ যায় আৰু এইটো বস্তু সেইকাৰণে চলে যদি ধৰা কেইদিনমানলৈকে যদি মানুহজনৰ ষ্টেটিক ভিউজ এটা আহি আছিলে এভাৰেজ ভিউ চেনেলটোৰ ওপৰত আহি আছিলে সেই ডেলিভাৰী ভিডিওটো একদম পুৰা মিলিয়নছ এণ্ড মিলিয়নছ অফ ভিউজ আহি যাব ঠিক আছে কাৰণ কি মানুহে ভাল পায় চাই সেই বস্তুবিলাক এতিয়া এই বস্তুটো কৰোঁতে আগলৈ গৈ পেলাই এনেকুৱা এটা টাইম আহি যায় যে ইনফ্লুয়েন্সাৰ্সবোৰ মানে বহুত বেয়াকৈ ট্ৰেপটোত ফচি যায় ঠিক আছে ট্ৰেপটোত এনেকুৱাকৈ ফচি যায় যেনেকৈ এটা দলদল হয় ঠিক আছে দলদল বস্তুটো তুমি জানা অবভিয়াছলি সো তাত সোমোৱাৰ লগে লগে কোনোবাজনী তাত ফচি যায় তেতিয়াহ'লে তললৈ গৈ থাকে ওলাবলৈ মানে বহুত বেছি টান ৰাইট সো তেনেকুৱা নিচিনা চিটুৱেশ্যন আহি যায় কাৰণ কি সেই মানুহজনে যোনজনে গাড়ী এখন কিনি পেলাই দেখাই দিলে বা বাইক এখন কিনি পেলাই দেখাই দিলে উইদিন 2 to 3 months ৰেপিটেটিভকৈ প্ৰচেছটো মানে কৰি থাকিবলৈ লাগিব ঠিক আছে কাৰণ কি সেই মানুহজনৰ অডিয়েন্সটো তেনেকুৱা নিচিনা হৈ যায় সেই পাব্লিকটো তেনেকুৱা নিচিনা হৈ যায় যোনে তেওঁক চাই থাকে যে আমাক কিবা এটা নতুন বস্তু লাগিব ঠিক আছে উইদিন 2 to 3 months আমাক নতুন এটা বস্তু লাগিব নহ'লে মই আনসাবস্ক্ৰাইব কৰি পেলাই এতিয়া যামগৈ ইয়াৰ পৰা সেই মানুহজনেও এই কথাটো ভালকৈ জানে ঠিক আছে সো সেইকাৰণে সেই মানুহজনে হয়তো আইফোন এটা কিনি পেলাই দেখাবলৈ লাগিব হয়তো মেকবুক এটা কিনি দেখাবলৈ লাগিব নহ'লে ক'বলৈ ফুৰিবলৈ যাবগৈ লাগিব ইণ্টাৰনেশ্যনেল লোকেশ্যনত ৰাইট সো সেইবিলাক বস্তু মানে কৰি থাকিব লাগিবই যাতে তেওঁলোকে ভিউজ পাবলৈ পাৰে ভিউজ পাই পেলাই যাতে ব্ৰেণ্ড প্ৰমোশ্যনছ পাবলৈ পাৰে তেওঁলোকে কলেপছ পাবলৈ পাৰে ৰাইট সো তেওঁলোকৰ মানে মেইন ধান্দাটোৱে হৈছে ছ'চিয়েল মিডিয়া ঠিক আছে সো ছ'চিয়েল মিডিয়া যদি নাথাকে তেওঁলোক মানে বৰবাদ হৈ যাব ঘৰ চলাবলৈ নোৱাৰিব ৰাইট সো
বহুত তেনেকুৱা মানে চালাক ইনফ্লুৱেঞ্চাৰ্ছ কিছুমানো থাকে যাৰ মাথা আছে যোনে মানে ধৰা এই ছ'চিয়েল মিডিয়াৰ পইচাটো উলিয়াই পেলাই নিজৰ বিজনেছেছত ফ'কাছ কৰি আছে ঠিক আছে বহুত এনেকুৱা ইউটিউবাৰ্ছ আছে মই বৰ্তমান চাই আছোঁ যোন টেক বাৰ্নাৰ হয় টেক বাৰ্নাৰ বুলি এজন ইউটিউবাৰ আছে তুমি ফৰচেও জানিবা চ' টেক ৰিলেটেড ভিডিঅ'ছবিলাক বনায় চ' তেওঁ নিজৰ বিজনেছেছ আছে বহুতকেইটা তাৰপিছত গৌৰৱ তনেজা আছে ৰাইট চ' গৌৰৱ চৌধুৰী আছে টেকনিকেল গুৰুজী ফ্লাইং বেষ্ট আমি যাক কওঁ ৰাইট চ' তেওঁলোকে নিজৰ বিজনেছেছ মানে অলৰেডি মানে ছেটআপ কৰি পেলাই থৈ দিছে ঠিক আছে বহুত কেইখন মানে বিজনেছ আছে আমাৰ অসমৰ কথা যদি মই ক'বলৈ যাওঁ ডিম্পু দাৰ কথা যদি মই ক'বলৈ যাওঁ ডিম্পু বৰুৱা দা ৰাইট চ' ডিম্পু দাই নিজৰ বিজনেছেছ এতিয়া ছেটআপ কৰি আছে ঠিক আছে কাৰণ কি তেওঁলোকে জানে যে এই ছ'চিয়েল মিডিয়া বস্তুটো এটা সময়ত নাইকিয়া হ'বলৈ পাৰে ঠিক আছে এই ইনফ্লুৱেঞ্চাৰ যিটো বস্তু হয় সেইটো এটা সময়ত তেওঁলোকৰ ৰিলেটিবিলিটিটো নাইকিয়া হ'বলৈ পাৰে এটা সময়ত গৈ পেলাই মানুহে নাচাব তেওঁ কাৰণ কি নতুন নতুন ক্ৰিয়েটাৰ্ছ মাৰ্কেটত আহি আছে তেওঁলোক ৰিলেটেবল থাকিব কেইদিনমানৰ কাৰণে এটা সময়ত গৈ পেলাই তেওঁ নাইকিয়া হৈ যাব কিন্তু তেওঁলোক যিহেতু ইমান সময়ৰ পৰা ৰিলেটেবল হৈ আছে তেওঁলোকৰ সময় আহি গৈছে এক্সপায়াৰ হোৱা ঠিক আছে চ' সেই এক্সপায়াৰ হৈ যোৱাৰ পিছত এবাৰ তেওঁলোকক যেতিয়া নোচোৱা হ'ব কোনো মানুহেও সেই ভিউজ কিমানখিনি মানে এক্সপেক্টেশ্যনছৰ মতে মানে নাহিব তেতিয়া তেওঁলোকে নিজৰ বিজনেছটো তেতিয়ালৈকে তেওঁলোকে নিজৰ বিজনেছেছবিলাক ইমান ডাঙৰ কৰি পেলাব যে তেওঁলোক ছ'চিয়েল মিডিয়াৰ ওপৰত মানে ফ'কাছ নকৰিলেও হ'ব ঠিক আছে চ' বহুত কম চালাক তেনেকুৱা ইনফ্লুৱেঞ্চাৰ্ছ থাকে মাথা থকা ইনফ্লুৱেঞ্চাৰ্ছ থাকে যোনে এই বস্তুটো কৰে বাকী চবৰেতো মানে ছ'চিয়েল মিডিয়াৰ মেইন ধান্দা হয় সেইটো দিয়ে মানে ইনকাম চলি থাকে তেওঁলোকৰ ঘৰ চলি থাকে এতিয়া মই লাক্সাৰী ট্ৰেপটো কথা অকল ইনফ্লুৱেঞ্চাৰ্ছৰ এক্সাম্পল দিলোঁ কাৰণ কি আজিকালি তুমি মাৰ্কেটত চাবলৈ পাৰা যে বহুত ধৰণৰ কোচেছ আহি গৈছে ৰাইট প্ৰতিটো ফিল্ডতে প্ৰতিটো ছেক্টৰতে কোনোবা নহয় কোনোবা এজন কোচ থাকিবই যে মই তোমাক ট্ৰেইন কৰিম যে এই বস্তুটো কেনেকৈ কৰিলে লাগে ঠিক আছে ৱৰ্কশ্বপত মাতিব তোমাক যে কাম টু মাই ৱৰ্কশ্বপ 9 rupees তাৰপিছত 99 rupees ৰাইট চ' ৱৰ্কশ্বপত মাতি পেলাই মানে বহুতখিনি মানে ভেলিউ দিব তাৰপিছত মানে গৈ থৈ পেলাই মানে ক'ব যে এইটো খালি 10%হে আছিল যদি বাকীখিনি জানিবলৈ বিচাৰা তেতিয়াহ'লে মই কোৰ্চটো ল'বলৈ লাগিব 10,000 টকা কোৰ্চ এটা ল'বলৈ লাগিব ঠিক আছে চ' তেনেকুৱা নিচিনা মানে বস্তুবিলাক হৈ গৈছে অবভিয়াছলি সেইটো এটা বিজনেছ হয় ঠিক আছে সেই কোচিং বিজনেছটো বৰ্তমান তেনেকৈ চলে যে প্ৰথম মানুহক মানে ফ্ৰীতে ধৰা অলমষ্ট ফ্ৰীতে মানে গোটেইখিনি ভেলিউ দি দিলোঁ যিমানখিনি মানে মানুহ এটা মানে নাজানা কথাখিনি আছে সেইখিনি মই শিকাই দিলোঁ তাৰপিছত মানে আৰু বেছিকৈ যেতিয়া মানে মানুহজনৰ এটেনশ্যনটো পাই যাব যে এই মানুহজনে মোক ফ্ৰীতে ইমানখিনি শিকাই দিছে তেতিয়াহ'লে পেইডটো দাও কিমান শিকিব যদি মোৰ পৰা পইচা লৈ পেলাই কিমানখিনি শিকাই দিব ৰাইট চ' সেইটো এটা বিজনেছে হয় কমপ্লিট কিন্তু এই বস্তুটো লাভ মানে বহুত মানে স্কেমাৰ্ছ বা ফ্ৰড যোনবিলাক মানুহ আছে তেওঁলোকেও মানে চলাই আছে ঠিক আছে চ' আজিৰ দিনত মানে ধৰা কোৰ্চেছবোৰক যদি মেইনলি মই কথা ক'বলৈ যাওঁ তেতিয়াহ'লে ফাৰাৰী দেখাব ৰ'লছ ৰয়েছ দেখাব ৰাইট চ' সেইবিলাক দেখাই পেলাই মানে এট্ৰেক্ট কৰিবলৈ মন আছে যে চোৱা মই 5 বছৰতে কেনেকৈ ৰ'লছ ৰয়েছ কিনি ল'লোঁ চোৱা মই মানে ছমাহতে কেনেকৈ ফাৰাৰী এখন কিনি ল'লোঁ ৰাইট চ' সেইবিলাক যদি দেখাই পেলাই যদি মানুহ আনিবলৈ চেষ্টা কৰে তেতিয়াহ'লে নিজৰ ৱৰ্কশ্বপত বা কোৰ্চ বেচিবলৈ চেষ্টা কৰে তেতিয়াহ'লে সেই মানুহজনৰ পৰা দূৰত থকাটোৱে ভাল ঠিক আছে এইটো এটা লাক্সাৰী ট্ৰেপে হয় মানুহজনে যদি আজি যদি তোমাক BMW এখন দেখা আছে তেতিয়া কালিলৈ কিবা এখন বেলেগ গাড়ী দেখাব ঠিক আছে আজি যদি ৰ'লছ ৰয়েছ দেখা আছে কালিলৈ চাৰ্টাৰ প্লেন এখন দেখাব ঠিক আছে পৰহিলে মানে নিজৰ এয়াৰপৰ্ট এটা বনাই দেখা দিব ঠিক আছে যদি হওক নহওক সেইটো কোনেও নাজানে ৰাইট চ' বেক এণ্ডৰ কথাবিলাক আমি কোনেও নাজানো সেইকাৰণে সেইবিলাক মানুহে যোনে বেছি মানে এনেকুৱা লাইফষ্টাইল এটা দেখা আছে যে বহুত মানে গুড টু বি ন'ন হয় ঠিক আছে বহুত মানে হেপেনিং লাইফষ্টাইল এটা দেখা আছে যে মই এনেকৈ লিভ কৰি আছোঁ অবভিয়াছলি 2% মানুহ 1% মানুহৰ মানে তেনেকুৱা লাইফষ্টাইল আছে কিন্তু আমি চবকে সেইটো মানি ল'বলৈ নোৱাৰোঁ যে চবৰে মানে সেই তেনেকুৱা লাইফষ্টাইলেই জীয়াই আছে ঠিক আছে মই আজিৰ দিনত মানে এনেকুৱা 500 টকীয়া চাৰ্ট এটা পিন্ধি পেলাই বহি আছোঁ ইয়াত ৰাইট মই কি ভেলিউ কথা কোৱা নাই নে মই বহুত ভেলিউ কথা কৈ আছোঁ ঠিক আছে মই এনেকুৱা কিছুমান কথা কৈ আছোঁ যোনবিলাক মানুহে জানাটো বহুত বেছি দৰকাৰ হয় আৰু বহুত মানুহে এইবিলাক কথা নকয় ঠিক আছে মই সেইবিলাক কথা তোমাক কৈ আছোঁ ঠিক আছে চ' এইটো বেছি জানা দৰকাৰ হয় মই নিজৰ মানে বাইক দেখুওৱা নাই মই নিজৰ গাড়ী দেখুওৱা নাই মই ক'ত ফুৰি আছোঁ চকি আছোঁ মই সেইবিলাক বস্তু দেখাই পোৱা নাই ঠিক আছে চ' মই সেইবিলাক দেখাবলৈ ভালো নাপাওঁ কাৰণ কি মই জানো যে মোৰ ভিতৰত এটা নলেজ আছে মোৰ ভিতৰত এটা মই কিবা এটা বস্তু শিকি পেলাই থৈ দিছোঁ সেইখিনি বস্তু যদি মই মানুহক ফ্ৰীতে শিকাই দিবলৈ পাৰোঁ তেতিয়াহ'লে সেইটো মোৰ কাৰণে বহুত বেছি ডাঙৰ কথা হয় কোনোবাই যদি ফ্ৰীতে শিকি পেলাই কৰিবলৈ পাৰে সেইটো বহুত বেছি ডাঙৰ কথা হয় ৰাইট আগলৈ যদি মই নিজৰ কোচিং বিজনেছটো ষ্টাৰ্ট কৰোঁ মই যদি আগলৈ নিজৰ চ'ৰ্চেছ আনো তেতিয়াহ'লে সেইটোতো বহুত বেছি ভেলিউ হ'ব ঠিক আছে মই মানে এনেকুৱা কৰিম যে 1000 টকা যদি বস্তু এটা দি আছোঁ মই তাত মানে প্ৰায় 20,000 30,000 টকা মানে ভেলিউ দিম ঠিক আছে তাৰপিছতহে মই সেই 1000 টকাটো বেচিবলৈ পাৰিম ঠিক আছে চ' তেনেকুৱা নিচিনা বস্তু হ'বলৈ লাগে কিন্তু আজিৰ দিনত মানে আমি চাবলৈ পাওঁ যে উল্টাটোহে হৈ আছে 100 টকা বস্তু এটা শিকাই পেলাই মানে সন্মুখৰ মানুহজনৰ পৰা 2000 টকা এটা লৈ লয় ঠিক আছে চ' এই বস্তুটো হৈ আছে চ' এই বস্তুটোৰ পৰা যদি তুমি এৱেৰ হৈ থাকা সেইবিলাক মানুহটো থাকিবই ঠিক আছে ইনফ্লুৱেঞ্চাৰ্ছ তেনেকুৱা থাকিব যোনে নিজৰ লাইফষ্টাইল দেখাই পেলাই ফ্লণ্ট কৰি পেলাই পইচা ল'ব তেওঁলোকৰ বেনিফিট হৈ আছে বহুত বেছি ৰাইট চ' তেওঁলোকে একো কৰিবলৈ নাই তেওঁলোকৰ ঘৰ চলে তেনেকৈ ঠিক আছে চ' তুমি অলপমান এৱেৰ হ'বলৈ লাগিব যে সেই মানুহজনে যিখিনি বস্তু দেখাই আছে ইন ৰিয়েলিটি হয়নে
ঠিক আছে অকণ মানে বেক এণ্ডৰ পৰা বস্তুবিলাক চাবলৈ লাগিব সেইটো এনেকুৱা এটা ট্ৰেপ হয় য'ত মানে সেই মানুহজন অলৰেডি ফচি গ'ল ঠিক আছে সেই দলদলটোত অলৰেডি সোমাই গ'ল সেইটোৰ পৰা ওলোৱা বহুত বেছি টান হয় এতিয়া কেতিয়ালৈ ওলায় কেনেকৈ ওলাব সেইটো আমাৰ জনা দৰকাৰ নাই কাৰণ কি সেই মানুহজনে সেই নিজে সেই লাইফটো মানে চুজ কৰিছে সেই লাইফটোৰ পৰা ওলোৱা নোলোৱা ডেট ইজ হিজ চইচ টোটেলি এতিয়া এইটোতো হৈ গ'ল যে কেনেকৈ ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰ্ছ কোচেছ বা আন কোনোবা মানুহ মানে এই লাক্সাৰী ট্ৰেপটোত মানে ফচি যায় কিন্তু তুমি এইটো জানা বহুত বেছি দৰকাৰ যে এই ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰ্ছগাল অকলে নফচে ঠিক আছে লগতে তোমাকো ফচাই দিয়ে য়েছ তুমি ঠিকে শুনিছা লগতে তোমাকো ফচাই দিয়ে তোমাৰ মনত এইবিলাক লাক্সাৰিয়াছ লাইফ দেখি পেলাই সেইবিলাক গাড়ী দেখি পেলাই ঘৰ দেখি পেলাই ইণ্টাৰনেশ্যনেল লোকেশ্যনছবিলাক দেখি পেলাই তোমাৰ মনত এটা ভাৱ উঠি আহে সেই ভাৱটোক কোৱা হয় কম্পেৰিজন বুলি কম্পেৰিজনৰ ভাৱটো অলৰেডি আমাৰ মাথাত আৰু মনত থাকে বস্তুটো ঠিক আছে সৰু লেভেলতে নহওক কিয় চবৰে মানে মনত সেই ভাৱটো থাকে কিন্তু যেতিয়া আমি এই লাক্সাৰী লাইফষ্টাইলবিলাক দেখা পাই যাওঁ তাৰপিছত গাড়ী চাড়ী দেখা পাওঁ যে সন্মুখৰ মানুহজনে কিমান বেছি এনজয় কৰি আছে নিজৰ লাইফত সেইবিলাক দেখাৰ লগে লগে আমাৰ যিটো কম্পেৰিজনৰ ভাৱটো হয় সেইটো এটা বেলেগ এটা লেভেলত গুচি যায় ঠিক আছে সেই লেভেলটো বহুত বেছি বাঢ়ি যায় আৰু আমি বহুত বেছি ডাঙৰ লেভেলত মানে কম্পেয়াৰ কৰিবলৈ লওঁ বস্তুবিলাক আমাৰ লাইফটো সেই বস্তুবিলাকৰ লগত কম্পেয়াৰ কৰিবলৈ লওঁ যিটো আমি চাওঁ যে একো নাই ঠিক আছে সেইবিলাকৰ আগত আমাৰ লাইফটো একোৱেই নহয় মানে চ' ঠিক তেনেকৈ কম্পেয়াৰ কৰিবলৈ লওঁ আমি বস্তুবোৰ এতিয়া চোৱা বস্তুটো হৈছে যে কম্পেৰিজনৰ কোনো সীমা নাই ঠিক আছে কোনো সীমাই নাই কম্পেৰিজনৰ কাৰণ কি তোমাতছে বেছি পইচা থকা তোমাতছে ধুনীয়া তোমাতছে নলেজেবল তোমাতছে বেছি স্কিলফুল তোমাতছে বেছি স্মাৰ্ট মানুহ এই গোটেই দুনিয়াখনত ক'ৰবাত নহয় ক'ৰবাত থাকিবই থাকিব তুমি যোনটো কোণাতে গুচি যোৱা এই দুনিয়াখনৰ তুমি কাৰোবাক নহয় কাৰোবাক পাবাই যদি তুমি কম্পেয়াৰ কৰিবলৈ লোৱা যে তোমাতছে কোনোবা নহয় কোনোবা কিবা এটা ডিভিজনত মানে ভাল ওলাব ঠিক আছে চ' কম্পেৰিজনৰ কোনো সীমাই নাই ক'বলৈ গ'লে মই এটা বহুত ডাঙৰ কথা এটা ৰিয়েলাইজ কৰিছোঁ নিজৰ জীৱনত এই ৰিচেণ্টলি মই ৰিয়েলাইজ কৰিছোঁ ডেট হেপিনেছ ইজ নট ইন দি ফিউচাৰ হেপিনেছ ইজ ইন দি প্ৰেজেণ্ট ঠিক আছে মানে কি সুখ যোনটো হয় সেইটো ভৱিষ্যতত নাই সেইটো বৰ্তমানতে আছে ঠিক আছে তুমি যদি সুখ পাম আগলৈ মই এইটো কৰিলে সুখ পাম আগলৈ মই সেইটো কৰিলে সুখ পাম বুলি যদি ভাবা তেতিয়াহ'লে সেইটো তুমি ভুল ভাবি আছা ভুল ধাৰণা এটা আছে তুমি সেই ভৱিষ্যতৰ চিন্তা কৰি পেলাই তুমি নিজৰ বৰ্তমানৰ যিখিনি প্ৰিচিয়াছ সময় হয় সেইখিনি মানে ধৰ বৰবাদ কৰি আছা ঠিক আছে সেই যোনবিলাক মোমেণ্টছ হয় তোমাৰ লাইফত সেইবিলাক তুমি আনদেখা কৰি আছা ঠিক আছে কাৰণ কি মই এটা কথা নিজৰ ভিডিঅ'জবিলাকত কৈছোঁ তুমি যদি মোৰ পুৰণা ভিউৱাৰ হয় তেতিয়াহ'লে তুমি গম পাবা যে মই কৈ থাকোঁ যে মানি ইজ হেপিনেছ ঠিক আছে পইচাই মানে হেপিনেছ হয় পইচাই মানে সুখ হয় ৰাইট চ' এতিয়া বস্তুটো হৈছে যে মোক সেই বস্তুটো শুনি পেলাই ষ্টেটমেণ্টটো শুনি পেলাই মোৰ মেছেজেছ আহে বহুতখিনি চ' মানুহে মানে ধৰা মানিকে নিজৰ হেপিনেছ বনাই লৈছে ৰাইট যে মই ইমান এটা এমাউণ্ট যেতিয়া ঘটি ল'ম তেতিয়া মানে মই সুখ পাম যেতিয়া মই ইমান এটা এমাউণ্ট ঘটি ল'ম তেতিয়াহে মই লাইফত গৈ পেলাই হেপিনেছ পামগৈ ঠিক আছে আৰু ময়ো তেনেকুৱাই আছিলোঁ মই মিছা কথা নকওঁ যে ময়ো তেনেকুৱাই আছিলোঁ কিন্তু ৰিচেণ্টলি মই বস্তুটো ৰিয়েলাইজ কৰিছোঁ ডেট মই এইটো কেতিয়ালৈকে কৰিম ঠিক আছে মই এইটো কেতিয়ালৈকে কৰিম কাৰণ কি মোতছে ওপৰত মোতছে ভাল সদায় কোনোবা নহয় কোনোবা থাকিবই মোতছে বেছি পইচা থকা মানুহ অভিয়াছলি কোনোবা নহয় কোনোবা হ'বই ৰাইট মোৰ লগত যোনজন মোৰ পাৰ্টনাৰে কাম কৰে তাৰ মোতছে বেছি পইচা আছে তাৰ বেংক বেলেঞ্চ বহুত বেছি হয় মোতছে ৰাইট মই যদি এতিয়া তাৰ লগত কম্পেয়াৰ কৰিবলৈ যাওঁ অভিয়াছলি মই তাৰ লগত আছোঁ যেতিয়া মই তাৰ পৰা বস্তুবিলাক শিকি আছোঁ মই তাৰ লেভেললৈকে এটা সময়ত নহয় এটা সময়ত পামগৈ ৰাইট কিন্তু মই যদি কম্পেয়াৰ কৰিবলৈ লওঁ বস্তুবিলাক যে বৰ্তমান সি মানে 20,000 টকা বস্তু কিনিবলৈ পাৰিছে সি বহুত বেছি সুখী হয় কিন্তু মই এইটো নাচাওঁ যে মই বৰ্তমান 2,000 টকা বস্তু কিনিবলৈ পাৰিছোঁ কেইদিনমান আগলৈকে যদি মই চাওঁ পাছটো যদি মই চাওঁ অকণমান তেতিয়ালৈকেতো মই একোৱেই নাছিলোঁ মোৰ তাত আগতে একোৱেই নাছিলে মই একদম জিৰ'ত আছিলোঁ বৰ্তমান মই 2,000 টকা বস্তু এটা কিনিবলৈ পাৰিছোঁ 20,000 টকা যেতিয়া বস্তু এফৰ্ড কৰিবলৈ পাৰিম তেতিয়া কৰিমগৈ আগলৈ গৈ পেলাই ঠিক আছে কিন্তু মই সেই কথাটো ভাবি পেলাই যে সি 20,000 টকা বস্তু কিনিবলৈ পাৰিছে মই 2,000 টকাহে পাৰিছোঁ মোৰ তাত মানে এনাফ মানি নাই মই আৰু বেছি কষ্ট কৰিবলৈ লাগিব অভিয়াছলি মই কষ্ট কৰিবলৈ লাগিব আৰু বেছি মই কাম কৰিবলৈ লাগিব কিন্তু সেইটো নহয় যে মই 20,000টো পুকৰতে মানে দৌৰি থাকিম ৰাইট মই কাৰেণ্টলি 2,000 টকা বস্তু কিনিবলৈ পাৰিছোঁ মোৰ মা দেউতাক মই সেই 2,000 টকাটো দি এফৰ্ড কৰি পেলাই বস্তু এটা দিবলৈ পাৰিছোঁ সেইটো মোৰ কাৰণে ডাঙৰ কথা ৰাইট চ' সেই মোমেণ্টটো মই এনজয় কৰিবলৈ লাগে যে নিজৰ কাৰণে মই কিবা এটা কৰিবলৈ পাৰিছোঁ নিজৰ ফেমিলিৰ কাৰণে কিবা এটা কৰিবলৈ পাৰিছোঁ চ' সেইটো মোৰ কাৰণে ডাঙৰ কথা হয় চ' হেপিনেছ ইজ ইন দি প্ৰেজেণ্ট ঠিক আছে বৰ্তমানত আছে হেপিনেছটো তুমি মানে আগৰ কথা ভাবি পেলাই যে আগলৈ মই এইটো কৰিমগৈ সেইটো কৰিমগৈ তেতিয়া মই সুখী হ'মগৈ ৰাইট চ' ডেট ইজ এ ৱেষ্ট অফ টাইম ডেট ইজ এ ৱেষ্ট অফ ইয়ৰ লাইফ চিধা চিধি কথা তোমাৰ জীৱনৰ যিখিনি মানে প্ৰিচিয়াছ মোমেণ্ট হয় সেইবিলাক তুমি বৰবাদ কৰি আছা চিধা কথা ঠিক আছে চ' এইটো এটা বহুত ডাঙৰ লেচন হয় আৰু এইটো ডাঙৰ লেচন মই তেতিয়াই শিকিলোঁ যেতিয়াৰ পৰা মই মানে ধৰা অকণমান মানে বস্তুবিলাক মানিবলৈ ল'লোঁ ভালকৈ যে ভগৱানৰ কথা মানিবলৈ ল'লোঁ ভাগৱত গীতা পঢ়িবলৈ ল'লোঁ মোৰ টেবুলতে থাকে ভাগৱত গীতা ঠিক আছে ভাগৱত গীতা পঢ়িবলৈ ল'লোঁ মই নন ভেজ এৰি দিলোঁ ৰিচেণ্টলি ঠিক আছে মই মানে মাছ মাংস নোখোৱা হ'লোঁ ৰাইট চ' সেইবিলাক মই এৰি দিয়াৰ পিছত মানে বস্তুবিলাক তুমি কাম হৈ যোৱা বহুত বেছি মানে ফ'কাছড হৈ যোৱা আৰু বস্তুবিলাক মানে ডিপলি অকণ ভাবিবলৈ লোৱা মই ৰিয়েলাইজেশ্যন এটা দিবলৈ বিচাৰোঁ ইয়াত যে তুমি যদি এই ভিডিঅ'টো চাই আছা ঠিক আছে তুমি এই ভিডিঅ'টো চাই আছা মানে তোমাৰ ওচৰত ফোন এটা আছে এতিয়া ফোনত তুমি যদি এই ভিডিঅ'টো চাবলৈ পাৰিছা ডেট মিনছ যে তোমাৰ ওচৰত ইণ্টাৰনেট কানেকশ্যনো আছে
ৰাইট এতিয়া তুমি ভিডিঅ'টো যদি চাই আছা তেতিয়াহ'লে খাৰা খাৰাটো চাই থকা নাই ইমান ডাঙৰ ভিডিঅ' এটা অবভিয়াছলি তুমি বহি পেলাই চাই আছা ৰাইট ডেট মিনছ যে তোমাৰ বহিবলৈ জেগা এটা আছে শুবলৈ শুৰি পেলাই পৰি পেলাই চাবলৈ ভিডিঅ'টো মানে তোমাৰ জেগা এটা আছে ৰাইট চ' ইমানখিনি যদি বস্তু আছে ডেট মিনছ ডেট ইউ আৰ অলৰেডি লিভিং দি ড্ৰিম লাইফ অফ মেজৰিটি অফ দ্য পিপল ঠিক আছে এই দুনিয়াখনত যিমান মানুহ আছে বেছিভাগ মানুহৰ এটা সপোন হয় যে এই লাইফটো তেওঁলোকে জীয়াবলৈ পাৰে ঠিক আছে তেওঁলোকৰ হাতত এটা ফোন থাকক ইণ্টাৰনেট কানেকশ্যন থাকক শুবলৈ বা বহিবলৈ তিনি সাঁজ যাতে খাবলৈ পাৰে ভালকৈ সেইটো কাৰণে মানে তেওঁলোকৰ সপোন এটা থাকে ৰাইট চ' সেইখিনি বস্তু যদি তুমি সিমানখিনি পাইছা ডেট মিনছ ডেট ইউ আৰ অলৰেডি লিভিং দি ড্ৰিম লাইফ অফ ছামৱান ঠিক আছে তুমি কাৰোবাৰ সপোন জীয়াই আছা ঠিক আছে চ' বি গ্ৰেটফুল ফৰ ডেট ঠিক আছে তুমি যদি কাৰেণ্ট চিটুৱেশ্যনছবিলাকে যদি নিজৰ এপ্ৰিচিয়েট নকৰা সেইবিলাকৰ কাৰণে যদি গ্ৰেটফুল নহয় যে মোৰ তাত এইটো ৰিলেশ্যন আছে মোৰ তাত মা দেউতা আছে মোৰ তাত মানে মোক ভাল পোৱা আপোন কেইজন মানুহ আছে ঠিক আছে মোৰ হাতত মানে ঘৰ এটা আছে ঠিক আছে য'ত মই থাকিবলৈ পাৰোঁ ছাদ এখন আছে মোৰ ওপৰত মোক খাবলৈ মানে 3 টাইম খানা আছে ভাল চাফা পানী আছে গা ধুবলৈ পাৰোঁ মই টাইম মতে ৰাইট ওলাই যাবলৈ মোৰ চাইকেল এখন আছে বা স্কুটি আছে বাইক আছে গাড়ী আছে চ' সেইবিলাকৰ কাৰণে যদি তুমি গ্ৰেটফুল নহয় পেলাই তুমি যদি আগৰ কথা ভাবি আছা যে আগলৈ মোৰ এইটো হ'লে মই সুখ পাম বুলি হেপিনেছ পাম বুলি দেন সেইটো চবতছে বেছি ডাঙৰ ভুল কৰি আছা ঠিক আছে তুমি কাৰেণ্ট চিটুৱেশ্যনৰ কাৰণে যদি এপ্ৰিচিয়েবল হ'বলৈ নোৱাৰা তেতিয়াহ'লে তুমি আগলৈ যেতিয়া ভাল বস্তুবিলাক পাই যাবা সেইবিলাকৰ কাৰণেও তুমি গ্ৰেটিটিউড কেতিয়াও শ্ব' নকৰা ঠিক আছে তেতিয়াও তুমি আনছেটিছফাইডে থাকিবা আনহেপিয়ে থাকিবা ঠিক আছে কাৰণ কি তুমি তেতিয়াও বস্তুবিলাক কম্পেয়াৰ কৰি থাকিবা যে তুমি যদি 2000 কোটিও যদি লাইফত ঘটি আছা ঠিক আছে বছৰি যদি তোমাৰ কোম্পানীয়ে যদি ধৰা 2000 কোটিও ঘটি আছে তুমি এতিয়া এইম কৰি থাকিবা যে মোতছে ওপৰতো মানুহবিলাকে 10,000 কোটি ঘটি আছে তেতিয়া মই 10,000 কোটি কেতিয়া পাম তোমাৰ 10,000 কোটি যেতিয়া পাই যাম মই তেতিয়া সুখী হ'ম বেছিকৈ ঠিক আছে চ' তুমি সেইবিলাক কম্পেৰিজন কৰোঁতে গোটেই জিন্দগীটো গুচি যাব তুমি ছেটিছফাইডে কেতিয়াও থাকিবলৈ নোৱাৰিবা এতিয়া কম্পেৰিজনৰ ৰিচেণ্ট এটা মই খালি এক্সাম্পল দিম ঠিক আছে যোনটো মানে আম্বানীৰ বিয়া হয় আম্বানীৰ ল'ৰাৰ বিয়া পাতিলে এতিয়া সেই আম্বানীৰ বিয়া দেখি পেলাই আম্বানীৰ ল'ৰাৰ বিয়া দেখি পেলাই বহুত ছোৱালীয়ে বিশেষকৈ ঠিক আছে বহুত ছোৱালীয়ে ল'ৰা মানুহতো ইমান একো খাছ হেৰি নাই বিয়া চিয়া প্ৰতি এইবিলাক চ' বিশেষকৈ ছোৱালীবিলাকে নিজৰ মানে ঘৰত প্ৰেছাৰাইজ কৰা আৰম্ভ কৰি দিলে ঠিক আছে মোৰ কাণে মানে খবৰ পাইছে অবভিয়াছলি শুনিছোঁ আমি নিজৰ মানে সম্বন্ধীয় কিছুমানে আছে খবৰবিলাক শুনিছোঁ লাগিলে ধেমালিতে কিয় নহওক ঠিক আছে নিজৰ পেৰেণ্টছৰ ওপৰত মানে ধৰা প্ৰেছাৰাইজ কৰা অকণ ষ্টাৰ্ট কৰি দিলে যেতিয়াই মানে ধৰা কথাটো কৈ দিলে নিজৰ পেৰেণ্টছৰ কোনোবা এজনী ছোৱালীয়ে যদি কাৰোবাৰ এজনীয়ে ছোৱালী আছে সেই ছোৱালীজনীয়ে যদি নিজৰ পেৰেণ্টছৰ ওপৰত এনেকুৱাকৈ কথা কয় যে মোৰ বিয়াও এনেকুৱাই পাতিম বা এনেকুৱা অলপ চলপ কমাই হ'লেও মানে এনেকুৱা লেভেলতে পাতিম বস্তুবিলাক যেনেকৈ কৰিছে তেনেকৈ পাতিম তে পেৰেণ্টছৰ ওপৰত আল্টিমেটলি মানে এটা প্ৰেছাৰ আহি যায় ঠিক আছে মোৰ ছোৱালীৰ কাৰণে ইমান বিয়া মানে পইচা লাগিব গোটাবলৈ লাগিব মই ইমান কৰিবলৈ লাগিব ৰাইট চ' প্ৰেছাৰ এটা আহি যায় চ' ইফ ইয়'ৰ ফাদাৰ ইজ এবল টু মেক মানি লাইক ডেট ঠিক আছে তোমাৰ যদি দেউতাই যদি ধৰা আম্বানীৰ নিচিনা পইচা ঘটিবলৈ পাৰে ঠিক আছে কাৰণ কি আম্বানীয়ে যিখিনি পইচা তাত খৰচ কৰিছে বিয়াত সেইখিনি 3 দিন বা খুব বেছি মানে অতি বেছি এসপ্তাহত মানে ৰিকভাৰ কৰি ল'ব ঠিক আছে এসপ্তাহ ৰিকভাৰ কৰিলেই চাগে এতিয়ালৈকে ঠিক আছে যেতিয়া বিয়াত খৰচা কৰি আছে তেতিয়া চাগে পইচা এইফালৰ পৰা ৰিকভাৰ কৰিও আছে ঠিক আছে চ' ইমান মানে বুৰ্বক মানুহ নহয় যদি তোমাৰ দেউতাৰ যদি ইনকাম লেভেলটো সেইটো টাইপৰ হয় দেন গ' ফৰ ইট ফৰ চিয়'ৰ প্ৰেছাৰাইজ ইয়'ৰ পেৰেণ্টছ ঠিক আছে যদি তেনেকুৱা নহয় তেতিয়াহ'লে প্ৰেছাৰাইজ কৰা বন্ধ কৰা ঠিক আছে কাৰণ কি কম্পেয়াৰ কৰা বন্ধ কৰা মই চিধা কথা সেইটোৱে ক'ম ঠিক আছে যদি তুমি কম্পেয়াৰ কৰি আছা যে আম্বানী পিতেকৰ বিয়া তেনেকৈ পাতিছে ৰাধিকা মাৰ্চেণ্টৰ বিয়া তেনেকৈ পাতিছে মোৰো বিয়া তেনেকৈ হ'বলৈ লাগিব মোৰো বিয়াত মই দৰা ওচৰলৈ তেনেকৈয়ে যাম একদম ডাঙৰ এটা ষ্টেজ হ'বলৈ লাগিব এইটো কৰিম সেইটো কৰিম একদম মানুহে ফুল দলিয়াই থাকিব এইফালেদি একদম লাইটিং হৈ থাকিব ৰাইট চ' সেইবিলাক যদি তুমি সপোন দেখি আছা যদি তোমাৰ পকেটছ আছে ইফ ইউ হেভ ডিপ পকেটছ ইফ ইউ ফাদাৰ হেভ ডিপ পকেটছ দেন গ' ফৰ ইট যদি নাই তেতিয়াহ'লে নিজে কাম কৰা নিজে সেইটো লেভেলত যদি যাবলৈ পাৰা তেতিয়াহ'লে সিমানখিনি কৰা ঠিক আছে নিজৰ মানে পেৰেণ্টছক প্ৰেছাৰাইজ কৰি পেলাই লাভ নাই যিকোনো বস্তুৰ কাৰণে নহওক কিয় নিজৰ ঘৰৰ মানুহক প্ৰেছাৰাইজ কৰি পেলাই লাভ নাই সেইবিলাক বস্তুৰ কাৰণে নিজে যদি কম্পেয়াৰ কৰি আছা তে কম্পেয়াৰ কৰি পেলাই সেইখিনি বস্তু ফুলফিল কৰিবলৈ নিজৰ দম এটা ৰাখিবলৈ লাগিব ঠিক আছে বেলেগৰ ওপৰত নিৰ্ভৰ হৈ থাকিবলৈ নালাগে সেইকাৰণে কৈ আছোঁ যে কম্পেৰিজনৰ কোনো সীমাই নাই ঠিক আছে আজি আম্বানী পিতেকৰ বিয়া ইমান ডাঙৰকৈ পাতিছে কালিলৈ আৰু কোনোবা এজন ওলাই যাব আৰু ইয়াতছেও ডাঙৰ লেভেলত বিয়া পাতিব তেতিয়াও কি সেই মানুহজনৰ লগত কম্পেয়াৰ কৰি থাকিবা নেকি ঠিক আছে চ' কম্পেৰিজনৰ কোনো সীমাই নাই চ' নিজৰ যিমান লিমিট হয় সেই লিমিটটো খালি বঢ়াই যাবলৈ চেষ্টা কৰা আৰু কম্পেয়াৰ নকৰি পেলাই নিজৰ যিটো লাইফ হয় সেইটো উইথ হেপিনেছ উইথ মানে একদম সুখী হৈ পেলাই মানে গোটেই জীৱনটো জিওৱা যাতে নিজৰ প্ৰিচিয়াছ যোনবিলাক মমেণ্টছ হয় সেইবিলাক ভালকৈ মানে এনজয় কৰিবলৈ পাৰা নিজৰ লাইফত আৰু নিজৰ যাতে লাইফৰ যিখিনি লিমিটেড সময়খিনি সেইখিনি যাতে ৱেষ্ট নাযাওঁ চ' এইটোৱে আছিল এটা ভিডিঅ' আই হোপ ডেট তুমি যিখিনি মই কথা ক'লোঁ সেইখিনি চাগে মাথাত সোমাই লৈছা ভালকৈ নিজৰ লাইফত যাতে ইমপ্লিমেণ্ট কৰি পেলাই নিজৰ লাইফটো ইম্প্ৰুভ কৰা মই সেইখিনিয়ে বিচাৰোঁ ভিডিঅ' যদি ভাল পালা ফৰ্চত লাইক এটা কৰি দিবা শ্বেয়াৰ কৰি দিবলৈ নাপাৰিবা নিজৰ এজন লগৰ লগত যাক তুমি বিচাৰা যে এই কম্পেৰিজনৰ খেলটোৰ পৰা যাতে বাচক ঠিক আছে চ' ফৰ চিয়'ৰ শ্বেয়াৰ কৰি দিবা সেই লগৰজনৰ লগত চেনেলটো যদি ফাৰ্ষ্ট টাইম হৈছে ফৰ চিয়'ৰ ছাবস্ক্ৰাইব কৰি দিবা যাতে এনেকুৱা ভেলুৱেবল কণ্টেণ্ট তোমাৰ ওচৰত একদম ফাৰ্ষ্টতে গুচি যাওক বাকী তুমি যদি জানিবলৈ বিচাৰা সেই এটা স্কিল
জাষ্ট ওৱান ছিংগল স্কিল তুমি যদি লাইফত এবাৰ শিকি লোৱা তাৰপিছত য'তে হাত নিদিয়া কিয় তাৰ পৰাই তুমি পইচা ওলাবলৈ পাৰিবা লঘোনে কেতিয়াও নমৰা তুমি যদি সেই স্কিলটো এবাৰ শিকি লোৱা নিজৰ জীৱনত চ' কি হয় সেই স্কিলটো গোটেইখিনি মই ডিটেইলত এটা ভিডিঅ'ত বুজাই পেলাই থৈ দিছোঁ চ' এইটো হয় ভিডিঅ'টো পটাপট চোৱাগৈ আৰু জানা কি হয় সেই স্কিলটো যিটো থ্ৰু দি তুমি য'তে হাত দিয়া তাৰ পৰাই পইচা ওলাবলৈ পাৰিবা আনলিমিটেড পইচা ঘটিবলৈ পাৰিবা চ' পটাপট ভিডিঅ'টো চোৱাগৈ এণ্ড ইমপ্লিমেণ্ট কৰা ষ্টাৰ্ট কৰা নমস্কাৰ